হয় যোৱা 14 জুলাই সন্ধিয়াৰ ভাগত গোৱালপাৰা জিলাৰ আগিয়াৰ ফুলমাৰীৰ কল্যাণপুৰত এক গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল। আৰু এই গুলীচালনাত গোৱালপাৰা চহৰৰ বৰবজাৰৰ যি অশোক গোৱেল ইতিমধ্যে নিহত হ'বলগীয়া হৈছিল। আৰু তেতিয়াৰ পৰাই দেখা গৈছে গোৱালপাৰা আৰক্ষীয়ে এইটোকে তদন্ত অব্যাহত ৰাখিছিল। আৰু যোৱা নিশা দেখিবলৈ পোৱা হৈছে গোৱালপাৰা জিলাৰ চাৰিনং বৰতমাৰী চহৰৰ পৰা এজন যি দুৰ্বৃত্তক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছিল যি জাহিদুল ইছলাম। আৰু জাহিদুল ইছলামক ইতিমধ্যে সেই গোৱালপাৰাৰ আজি আগিয়া থানাত ইতিমধ্যে ৰাখি থোৱা হৈছে। বিশ্ব আমি নিযুক্ত আগিয়া থানাত ইতিমধ্যে যি জাহিদুল ইছলামক ইতিমধ্যে ইয়াত ৰাখি থোৱা হৈছে। আৰু গোৱালপাৰা আৰক্ষীৰ বৃহৎ দল এটাই যি কোটি নিশা ইতিমধ্যে অভিযান চলাইছিল যি চাৰিজন বৰ্তমান চহৰত। আৰু চাৰিজন বৰ্তমান চহৰত অভিযান চলাই পেলাই যি জাহিদুল ইছলাম যি দুৰ্বৃত্ত দলৰ যি গাড়ীখনক আছিল যি জাহিদুল ইছলাম আৰু জাহিদুল ইছলামক ইতিমধ্যে এই আগিয়া থানাত ৰাখি থোৱা হৈছে। ক'ব লাগিব যে অশোক গোৱেল তেখেতৰ ইতিমধ্যে যি ব্যৱসায় সামৰি পেলাই যুদ্ধৰ পৰা নিজ বাহনেৰে যি গোৱালপাৰা অভিমুখ আহি থকা অৱস্থাত সেই ফুলমাৰী কল্যাণপুৰত চাৰিজনীয়া ডকাইতৰ দলে এখন এল্ট্ৰ' বাহনেৰে আগবিটি ধৰি পেলাই তেখেতৰ লগত থকা যি ধন কাঢ়ি লোৱাৰ পাছত তেখেতক যি পূৰ্ণ দূৰত্বৰ পৰা গুলীয়াইছিল। আৰু গুলীয়াৰ ফলত ইতিমধ্যে যি চিকাতে নিহত হ'বলগীয়া হৈছিল যি অশোক গোৱেল। আৰু অশোক গোৱেলৰ লগত তেখেতৰ পুত্ৰ আছিল, পুত্ৰ কয় নয়ন গোৱেল। আৰু পুত্ৰ কয় ইতিমধ্যে যি মাৰপিট কৰিছিল আৰু মাৰপিট কৰাৰ ফলত পুত্ৰ কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছিল। আৰু তাৰ পাছত দেখা গৈছে সমগ্ৰ গোৱালপাৰা চহৰতে থকাকৈ পৰিৱেশে বিৰাট কৰিছিল। কিন্তু এজন সাধাৰণ ব্যৱসায় আছিল যি অশোক গোৱেল। আৰু অশোক গোৱেলৰ মৃত্যুক লৈ পেলাই সমগ্ৰ গোৱালপাৰা জিলাতে চাঞ্চল্য সৃষ্টি হৈছিল। আৰু সেই সিদিনাই দেখা গৈছে যে আৰক্ষীৰ এটা বৃহৎ দল ইতিমধ্যে গোৱালপাৰা অঞ্চলৰ বিভিন্ন ঠাইত ইতিমধ্যে যি অভিযান চলাই পেলাই নিশাৰ ভাগত এটা পিষ্টল ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। যে কল্যাণপুৰত এটা পিষ্টল ইতিমধ্যে যে গুলী চালনা ব্যৱহাৰ কৰা এটা পিষ্টল উদ্ধাৰ কৰিছিল। তাৰ পাছত লিখিবলৈ পোৱা গৈছিল যে IGP গৰাকী নিজে আহি পেলাই গোৱালপাৰাত ইতিমধ্যে উপস্থিত হৈছিল। আৰু গোৱালপাৰা আৰক্ষীৰ সৈতে এক বৈঠকত ইতিমধ্যে মিলিত হৈছিল। তাৰ পাছত দেখা গৈছিল এনেধৰণৰ যি অভিযান প্ৰতিদিনে অভিযান চলিছিল। আৰু চাৰিদিন মূৰত দেখিবলৈ পোৱা গৈছে কালি প্ৰতি দেখা ইতিমধ্যে গোৱালপাৰা জিলাৰ চাৰিজন বৰতমাৰী চহৰৰ পৰা জাহিদুল ইছলাম নামৰ এজন যি দুৰ্বৃত্তক ইতিমধ্যে আটক কৰি পেলাই ইতিমধ্যে এই আগিয়া খানাক ইতিমধ্যে ৰাখি থোৱা পৰিলক্ষিতে মই পুনৰ কৈছোঁ 14 জুলাই এই সন্ধিয়াৰ ভাগত গোৱালপাৰা জিলাত ফুলমাৰীৰ কল্যাণপুৰত দেখিবলৈ পোৱা গৈছে যে গুলীচালনা ঘটনা সংঘটিত হৈছিল। আৰু অশোক গোৱেল নামৰ ব্যৱসায় ইতিমধ্যে নিহত হ'বলগীয়া হৈছিল। তেতিয়াৰ পৰাই আৰক্ষী দল এটা ইতিমধ্যে গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইত ইতিমধ্যে এই তদন্ত অব্যাহত ৰাখিছিল। আৰু যোৱা নিশা দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জিলাৰ চাৰিজন বৰতমাৰী চহৰত ইতিমধ্যে যি নিপতি নিশা এটা আৰক্ষী বৃহৎ দলে অভিযান চলাই যে জাহিদুল ইছলাম নামৰ এজন যি গুলীচালনাৰ লগত জড়িত হোৱাৰ লগত আটক কৰিবলৈ সক্ষম হয়।